এবাৰ আমি পুনৰবাৰ যাব বিচাৰিম পুনৰ বোম্বাইলৈ বোম্বাইত উপস্থিত আছে সনু সুদ সনু প্ৰাগ নিউজত সবিস্তাৰে সম্প্ৰচাৰ হৈছিল বলিউডৰ অভিনেতা সনু সুদৰ মহানুভৱতাৰ কাহিনী বুধবাৰে প্ৰাইমেট নাইটত এছ'চিয়েট এডিটৰ দেৱজিৎ ভূঞাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত অভিনেতাজনে ব্যক্ত কৰিছিল সমগ্ৰ যাত্ৰাৰ কথা बाहर निकलना ही पड़ेगा सड़कों पर उतरना ही पड़ेगा रिस्क फैक्टर था फैमिलीज कई बार सोचती हैं कि आपको आप क्यों बाहर जा रहे हो तार पासते जनतार नेतालय मुख्यमंत्री ट्वीट सोनू सूदर महानुभवता प्रशंसारे उपसाले मुख्यमंत्री উল্লেখযোগ্য যে মুম্বাইত আবদ্ধ 180 জন শিলচৰৰ শ্ৰমিকক অসমলৈ বিমানযোগে আহিবলৈ সুবিধা কৰি দিছিল সনু সুদে কেৱল অসমলৈকে নহয় বহিৰাজ্যত আবদ্ধ বিভিন্ন শ্ৰমিকক নিজ নিজ ৰাজ্যলৈ যোৱাত সহায় কৰিছিল অভিনেতাজনে আজি সমগ্ৰ দেশে সনু সুদক আখ্যা দিছে জনতাৰ নেতা হিচাপে এইজন জননেতাৰ কৰ্মজীৱন মহানুভৱতাৰ কথা বিস্তৃত ৰূপত সম্প্ৰচাৰ হৈছিল প্ৰাগ নিউজত দেৱজিৎ ভূঞাৰ ৰিপৰ্ট প্ৰাগ নিউজ